Hello everyone, Namaskar, moi Mousumi aru apnaluk sokoluke mor notun eta video le punor bar swagatam janaisu mor agor video homor dore aju apnalukor agot kibata bostu moi banai dekham boli bhabisu aru aji jitu bostu moi banai dekham boli bhabisu he bostu tu bortoman homot khubei jonopriyo boli kobo pari bohute poson kore mane sobei poson kore boli kobo pari upohar hisabe bohute loy gotike take aji apnalukor agot banai dekham boli bhabisu gotike video tu ekdom hekholoke sai thakok আজি আপোনালোকক মই দেখাব বিচাৰিছো হোপ এমব্ৰয়ডৰি নু মই কেনেকৈ কৰো এইটো এটা কাস্টমাইজ হোপ এমব্ৰয়ডৰি হয় ডিব্ৰুগড়ৰ পৰা আহিছে অৰ্ডাৰটো আৰু এইটো যেতিয়া মই বনাইছিলো তেতিয়া কেইটামান ভিডিও কৰি থৈছিলো আৰু তাকে আজি মই আপোনালোকক দেখুৱাম প্ৰথমে পেন্সিলে ধুনিয়াকৈ ডিজাইনটো আপোনালোকে যেনেকুৱা ধৰণৰ ডিজাইন বিচাৰে তেনেকৈ প্ৰথমে কাপোৰখনত আঁকি ল'ব যিসকলে এমব্ৰয়ডৰি নতুনকৈ শিকিছে বা যিসকলে একেবাৰে কৰাই নাই তেওঁলোকে এই ফুলটো খুব সহজতে শিকিব পাৰিব সহজ লগতে দেখিবলৈ খুব ধুনীয়া লাগে ফুলটো বনাবৰ কাৰণে মই যিটো শেপ আঁকি লৈছোঁ সেইটো প্ৰথমে আপোনালোকে সমানেই পাঁচ ভাগত ভাগ কৰি ল'বলৈ চেষ্টা কৰিব যেনেধৰণে মই ভিডিঅ'ত দেখাইছোঁ সমান হলে ভাল মোৰ বাৰু ইমানো সমান হোৱা নাই তথাপিও আপোনালোকে যিমান পাৰে সিমান সমান কৰিবলৈ চেষ্টা কৰিব তাৰপাছত আপোনালোকে বেজিটো এবাৰ এডাল সূতাৰ ওপৰেদি নিব এবাৰ এডালৰ তলেদি নিব তেনেকৈ তেনেকৈ কৰি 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 শ্বেপটো গোল হোৱালৈকে আপোনালোকে কৰি থাকিব লাগিব বৰ বেছি লাহে লাহে যদি গোটেইকেইপাহ ফুল বনাবলৈ দেখাওঁ তেন্তে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব সেইবাবে ভিডিঅ'টো মাজে মাজে অলপ সৰু কৰি দিছোঁ আৰু একেটা ষ্টাইলতে মই গোটেই তিনিপাহ ফুল বনাই ল'ম ভিডিঅ'ৰ কাষত দেখি থকা ডেমচি সূতাটো মই ব্যৱহাৰ কৰিছোঁ ইয়াৰ বেলেগ নামো থাকিব পাৰে সেইটো বৰ ভালদৰে মই নাজানো যিসকল নতুন বা প্ৰথমবাৰৰ কাৰণে কৰিবলৈ চেষ্টা কৰিছে তেওঁলোকে খুব সাৱধানেৰে লাহে ধীৰে কৰিবলৈ চেষ্টা কৰিব চাব যাতে যেতিয়া আপোনালোকে ফুল কৰি থাকে তেতিয়া বেজিটো গৈ কাষৰ ফুলপাহত নালাগেগৈ নলগাকৈ কৰিবলৈ চেষ্টা কৰিব কাৰণ কেতিয়াবা বেজিটো লাগিলে ফুলৰ শ্বেপটো বেয়া হৈ যায় এয়া চাওক মোৰ ফুল তিনিপাহ হৈয়ে গ'ল আৰু তাৰপাছত এইবাৰ মই দেখুৱাম পাতবিলাকনো মই কেনেকৈ বনাইছোঁ মই মানে যেতিয়া পাতবিলাক বনাওঁ তেতিয়া পেঞ্চিলেৰে আঁকি নলওঁ আঁকি নোলোৱাকৈ মই বনাই দিব পাৰোঁ কিন্তু আপোনালোকৰ যদি দিগদাৰ হয় আপোনালোকে আঁকি ল'ব দুখিলা পাত বাৰু মই আপোনালোকৰ কাৰণে পেঞ্চিলে এনেই আঁকি লৈছোঁ আৰু তাৰপাছত পাতখিলানো কেনেকৈ বনাই আছোঁ চাই থাকক ফুলবিলাক বনাই হৈ গ'ল তাৰপাছত আপোনালোকে পাতবিলাক ধুনীয়াকৈ দি দিব চাৰিওফালে য'ত জেগা আছে ফুলবিলাকৰ মাজত ধুনীয়াকৈ পাতবিলাক দি দিব আৰু তাৰপাছতেই এই ফুলটো কমপ্লিট হৈ যাব ভিডিঅ'টোৰ শেষলৈ এইটো ফুলৰ ডিজাইনৰে কেইটামান হোপ এম্ব্ৰইডৰীৰ ফটো মই আপোনালোকক দেখুৱাম যিমান পাৰোঁ সিমান ভিডিঅ'টো মই আপোনালোকে শিকিব পৰাকৈ বনাবলৈ চেষ্টা কৰিছোঁ গতিকে যদি কোনোবা আগ্ৰহী তেন্তে ভিডিঅ'টো চাই শিকিব পাৰিব আৰু যদি শিকিছে মোৰ ভিডিঅ'টোৰ পৰা তেন্তে আপোনালোকে কেনেকুৱা ধৰণৰ বনালে মোক আপোনালোকে ইনষ্টাগ্ৰামত দেখাব পাৰিব দেই ইনষ্টাগ্ৰামৰ আইডিটো মই স্ক্ৰীণত দি দিছোঁ যদিহে আপোনালোকে বিচাৰে তেতিয়া মোক দেখাব ভাল লাগিব মোৰ তেতিয়া আৰু এই এম্ব্ৰইডৰীটোৰ কমপ্লিট লুকটো মই ইনষ্টাগ্ৰামতে আপলোড কৰিম আপোনালোকে তাত চাব পাৰিব গতিকে আজিলৈ আহিছোঁ ধন্যবাদ